নমস্কাৰ শ্ৰদ্ধাৰ চাৰ্বেদসকল, ৰাতিপুৱাতে এটি ভাল খবৰ দিব ওলাইছোঁ। আজিৰ পৰা কিছুদিন আগতে এটি বাতৰি প্ৰকাশ পাইছিলে বা ইতিমধ্যে অৰ্ডাৰো ওলাইছিলে যে কি যিবিলাক অপ্ৰাতিশিক্ষিত বিদ্যালয় বা ফেঞ্চাৰ অৰ্থাৎ ফেঞ্চাৰ বিদ্যালয়, সেই বিদ্যালয়বিলাকে পাই থকা মধ্যাহ্ন ভোজনৰ সুবিধা পৰা এতিয়া তেওঁলোক বঞ্চিত হ'ব, অৰ্থাৎ PM পোষণৰ যিটো সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হ'ব। আৰু এই যিটো বাতৰি বা এই খবৰটো ওলাইছিলে তাৰ পৰৱৰ্তী পৰ্যায়ত সেই বিদ্যালয়বিলাকৰ শিক্ষক শিক্ষয়িত্ৰী তথা ছাত্ৰ ছাত্ৰীসকলে অকণ দুখ পাইছিলে বা কিবা কাৰণত এইটো পুনৰ ব্যৱস্থা কৰিব পাৰি নেকি তাক লৈ অপ্ৰাতিশিক্ষিত এই বিদ্যালয়খন ঠাইৰ এই বিষয়ববীয়াসকলে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ৰ লগত যোগাযোগ কৰিছিলে বা তেওঁলোকৰ আলোচনাত মিলিত হৈছে। আৰু যোৱাকালি এই খবৰ ওলাইছে বা যোৱাকালি এই কথাখিনি গম পোৱা গৈছে যে কি ইতিমধ্যে যিটো এই মধ্যাহ্ন ভোজনৰ ব্যৱস্থা প্ৰত্যাহাৰ কৰা হৈছিলে সেই মধ্যাহ্ন ভোজনৰ ব্যৱস্থাটো পুনৰ প্ৰৱৰ্তন কৰা হ'ব, লগতে তেওঁলোকে বিনামূলীয়া পাঠ্যপুথি আৰু বিনামূলীয়া ইউনিফৰ্মো পাবৰ কাৰণে সক্ষম হ'ব। অৰ্থাৎ আগৰ দৰে এই আগতে কিন্তু ভেঞ্চাৰ স্কুলবিলাকত এই ইউনিফৰ্ম পোৱাৰ তেনেকুৱা ব্যৱস্থাটো নাছিলে, বিনামূলীয়া ইউনিফৰ্ম পোৱাৰ ব্যৱস্থাটো নাছিলে। কিন্তু এতিয়া এই যিটো মধ্যাহ্ন ভোজনটো পাই আছিলে তেওঁলোকে আৰু বিনামূলীয়া পাঠ্যপুথিও তেওঁলোকে পাই আছিলে, কিন্তু এতিয়াৰ পৰা তেওঁলোকে ইউনিফৰ্মো পাব। অৰ্থাৎ যিবিলাক অপ্ৰাতিশিক্ষিত বিদ্যালয় অৰ্থাৎ ভেঞ্চাৰ স্কুল যিবিলাক আছে সেই বিদ্যালয়বিলাকে আগৰ দৰে মধ্যাহ্ন ভোজন বা PM পোষণৰ সুবিধা পাব, তেওঁলোকে এই তেওঁলোক বিনামূলীয়া পাঠ্যপুথি পাব, লগতে বিনামূলীয়া ইউনিফৰ্মো পাবৰ কাৰণে সক্ষম হ'ব। গতিকে ছাৰ বাইদেউসকল, ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ এইখিনি কথা। নিশ্চয় এই কথাখিনিৰ জৰিয়তে সেইবিলাক বিদ্যালয় যিবিলাক বিদ্যালয় এই সুবিধাৰ পৰা বঞ্চিত হ'ব বুলি খবৰ ওলাইছিলে তেওঁলোকক নিশ্চয় বাৰুকৈয়ে উপকৃত কৰিব। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।